মধু, ও মধু, বন্দনা, ঐ পানী এগিলাস লৈ আনচোন। বৰ ভাগৰ লাগিছে আজি, গৰম নহয় বহুত। মুখে মাতিব পাৰে, মই পঢ়ি আছো, বাকতো মাতিব পাৰে, তাই খালি মোবাইলটোতে ব্যস্ত। ও আনিছ, ভালদৰে পঢ়া শুনা কৰ। তাইতো অধপতনে গ'ল, ফোন কৰি কৰি এবাৰ মেট্ৰিক দিবি। অঁ ল, ঢেকেৰাটোপে কিয় বাৰে বাৰে ফোন কৰি থাকে মোক? ভাই কি হল, বন্দনাই ফোন তো ৰিসিভ কৰা নাই ন? আরে টকা টকা, আজিকালি টকা নহলে একো নাই, বুঝি পাইছা নাই? তাকেইতো ভাই, কি যে হল তাই ফোনটো আজিকালি ৰিসিভ নকৰে। এ বাদ দে এইবিলাক ফালতু ছোৱালী, বল ঐ বল। বুয়ারি চাইছ কি কথা কয়? এই ছোৱালী ইমান এভেলেবল, তই ইমান দিনে চাকরি এটাই নাপালি, পুলিশের চাকরিটো বাদে দিলি, এবার রিজাল্ট দিলে তইতো নাপালি, তোর কারণে বুয়ারিয়ে পারফেক্ট, তোর বা পছন্দ হয়নে নহয় এতিয়া? সেই কারণে আমার গাঁৱৰ বন্দনাই তো পাত্তা নেদে, আজিলেকি তাইক কতব নোৱাৰিলি তই। সেই পাগলীজনী, আজি কৈয়ে দিওঁ, এই কৈয়ে দিওঁ ৰ। হেই বন্দনা, তোক মই ভাল পাওঁ বে। তোৰ নিচিনা ভিগৌ হোৱা ল'ৰা মই ভাল পাওঁ নেকি? তোৰ আছে কি? কি টেনশন লৈছা বে, এইবিলাক সৰু কথা। নোকোৱা কিয়?
নাই নাই কি হল মই বেডাঙা ফুলে কাম কৰি দিলু রে কি ফুল মই মই তোতো বন্দনা ভাল পাইছিলি ন ও তো মই তাই ভাল পাইছিলু তো ভাল পাও নাছিল ন তাই না পাই কি হল মই পাও আরে ভাই তাই তো ভাল না পায় এই কারণে এখানে মই তাই আরে বন্দনা একো নাই বলা গাড়ী ৰখি থাকিব নালাগে মই যিহেতু মঙলদৈ যাম বলা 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 তোমাক সেই নামৰ লগৰজনে প্ৰপোজ কৰিছিল ন তুমি কি কৰিলা তোমাৰ কোনোবা মানে আছে ন আরে ভাই মোর টকা আছে টকা তুমি কে এনেকুয়া করছো আরে ভাই মোর টকা আছে বন্ধ না কি ফালতু কথা ক তহঁতৰ কাৰণে গোটেই গাঁওখন বদনাম হল গম পাওঁনে আৰে ভাই তহঁতৰ নিচিনা ল'ৰাৰ কাৰণে গাঁৱৰ সৰু সৰু বাচ্চা কেইটাও বেয়া হৈ যায় আছে কি কৰো ক আৰে ভাই তইতো পুলিচৰ মানুহ হয় না তই তাই মোক হেল্প কৰিব লাগিব এইবিলাক ফালতু কামত মই নাই আৰু তহঁতেও ফচি মৰিবি আৰে ভাই যিমান টকা লাগে মই দিম না এই তই বন্ধ কৰ টকাৰ কথা নহয় এইবিলাক টকাৰ কাৰণে কি হৈ যায় আছে তহঁতৰ নিচিনা মানুহৰ কাৰণে গোটেই গাঁওখন বদনাম হৈ আছে তই মোৰ লগৰ হয় না মোক যাব নাই যা ফালতু কাম কৰ তই এনেকুৱা কাম কৰিছ অংকুৰ তাকো মোৰ লগত ভাই মোক মাফ কৰি দে না ইয়াৰ দাদা
Thank you, Dada. Thank you, mate. Don't stop, Dada. Don't stop. Don't stop. সকলে সাবা সাবস্ক্রাইব কৰি থব আৰু ধমকা ধমকা ভিডিও আহি আছে আৰু দাদা দোকানটো আহিব সাবা।